এই কোৱেশ্চনটো দেখি বাৰু তোমালোকৰ কি লাগিছে কোৱেশ্চনটো সলভ কৰিব পাৰি না বাৰু কোৱেশ্চনটো দিছো কিন্তু ক্লাস 11 ৰ পৰা ঠিক আছে এটা কোৱেশ্চনটো কি দিছে sin pi by 3 - x cos pi by 6 plus x plus cos pi by 3 minus x sin pi by 6 plus x equals to 1 আমি মানে লেফট হ্যান্ড সাইড equals to রাইট হ্যান্ড সাইড প্রুফ কৰিব লাগে আমি প্রুফ কৰিব লাগিব যে a পাৰ্টৰ ভ্যালুটো equals to 1 এটা তোমালোকৰ বাৰু কি লাগে সলভ কৰিব পাৰিম নে নোৱাৰিম এই কোৱেশ্চনটো কোৱেশ্চনটো যদি তোমালোকে ভালদৰে চোৱা কোৱেশ্চনটো দেখাত খুব টান লাগিছে কিন্তু হয় বহুত ইজি কিয় ইজি বুলি কৈছো তোমালোকক মই বাৰু দেখাম এতিয়া আমি প্রুফ কৰিব লাগে লেফট হ্যান্ড সাইড ইজ ইকুয়ালস টু রাইট হ্যান্ড সাইড তে মই লেফট হ্যান্ড সাইড পাৰ্টটো লিখি লওঁ LHS ইজ ইকুয়ালস টু ৰবা ইন কালাৰটো কোন বেলেগ এটা লৈ লওঁ হোৱাইট লৈ লওঁ তে LHS আমি লৈ লওঁ LHS ত কিমান আছে sin pi by 3 minus x cos of pi by 6 plus x plus cos of pi by 3 minus x sin of pi by 6 plus x okay এতিয়া এটা বস্তু নোটিস কৰা ইয়াত কি আছে pi by 3 minus x আছে ইয়াতো pi by 3 minus x আছে ইয়াত pi by 6 plus x আছে ইয়াতো pi by 6 plus x আছে এই গুটে পাৰ্টক আমি যদি a ধৰো আৰু এই গুটে পাৰ্টক যদি b ডিনোট কৰো এটুক আমি a ধৰিব পাৰো আৰু এই গুটে পাৰ্টক আমি b ডিনোট কৰিব পাৰো এটা আমাৰ সাথে এটা ফৰ্মুলা নবনিল জানো sin a cos b plus cos a sin b এটো ফৰ্মত আহিল নে দেখাত অলপ তেনেকুৱা লাগিছে নে sin a cos b plus cos a sin b যত a এর ভ্যালু হল pi by 3 minus x b এর ভ্যালু হল pi by 6 plus x হয় না নহয় এটা তোমালোকে বাৰু মোক কোৱাচোন sin a cos b plus cos a sin b এর ভ্যালু কি হ'ব sin a cos b plus cos a sin b শুনা লাগি আছে কিহৰ ফৰ্মুলা হৈ গল sin of a plus b হয় না নহয় sin of sin a cos b plus cos a sin b is equals to sin of a plus b গম পাই গলো আমি কোনটো ফৰ্মুলা ইউজ কৰিবলৈ গৈ আছো তোমালোকৰ কোৱেশ্চনৰ ক্লাস 11 ৰ ম্যাথছ বহুত ইজি জাস্ট ফৰ্মুলাস খিনি মনত থবা আৰু কোড কেনেকৈ এপ্লাই কৰিব লাগে বস সেই বস্তুটো আমি চাম আৰু বাকি জাস্ট এপ্লাই কৰি দিম আৰু আমাৰ ওচৰত আনসাৰ ইজিলি ওলাই আহিব ওকে এতিয়া আমি গম পাই গলো যে sin a cos b plus cos a sin b is equals to sin of a plus b জাস্ট পুট কৰি দিও এতিয়া ওকে তে মই এটা পুট কৰি দিও তে কিমান আহিব sin of a plus b কৰিব লাগিব তে a এর ভ্যালু কি হৈ যাবগে গুটে pi by 3 minus x আৰু b এর ভ্যালু কি হৈ গলগে pi by 6 plus x plus pi by 6 plus x সিম্পল হৈ গলে sin a cos b plus cos a sin b is equals to sin of a plus b okay এতিয়া জাস্ট কাটাকুটিখিনি কৰি দিও minus x plus x আহি গল আমাৰ শর্ট sin of pi by 3 plus pi by 6 which is equals to sin law LCM লৈ লওঁ 6 3 to 2 pi plus pi which is equals to sin of 3 pi by 6 which is equals to sin of pi by 2 sin 90 degree ভ্যালু কিমান হৈ যাব 1 that finally আমি লেফট হ্যান্ড সাইডৰ ভ্যালুটো পালো ইকুয়ালস টু 1 আৰু আমি তাকে প্রুফ কৰিব লাগে যে this is equals to 1 আৰু আমি প্রুফ কৰি দেখালো বহুত ইজি হয় নহয় জানো যদি তোমালোকে ভিডিওটো চাই ভাল পাইছা তেতিয়াহলে লাইক শেয়াৰ সাবস্ক্ৰাইব এটা শিওৰ কৰি দিবা ওকে আৰু মই এটা কাম কৰিম তোমালোকৰ ওচৰলৈ এনেকুৱা ভিডিওস আৰু আনি থাকিম